অতিকৈ ডাঙৰ খবৰ জোনমণি ৰাভাৰ এই ভিডিঅ'টোত আপোনালোকে গম পাব জুনমণি ৰাবাৰ হত্যাকাৰী ধৰাত পৰিলে যিটো খবৰৰ কাৰণে অসমবাসীয়ে ৰৈ আছিলে ইমান দিনে আজি বিছ পঁচিছ দিনে যে জোনমণি ৰাবাৰ হত্যাকাৰী ধৰাত পৰিব লাগে আৰু সেই হত্যাকাৰী কোন মই এই ভিডিঅ'টোত সকলো কথা ক'ম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু জোনমণি কেনেকৈ হত্যা কৰিছিলে জোনমণি কিহৰ কানি মাৰিছিলে সকলো কথাই আজি মই এই ভিডিঅ'টোত আপোনালোকক ক'ম আৰু সকলোৱে ভাবিছিলে জোনমণি ৰাভাৰ হত্যাকাৰী মানে ওলাই নপৰিব নেকি জোনমণি ৰাভাৰ হত্যাকাৰী কোন হ'ব আৰু জোনমণি ৰাভাৰ ৰহস্যটো কি ৰহস্য হৈ থাকিব নেকি ৰহস্যটো ফাদিল নহ'ব নেকি সকলো ৰহস্য আজি ফাদিল হৈছে সকলো কথাই আজি আপোনালোকক কৈ যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব প্ৰথমতে ময়ো ভাবিছিলোঁ যে জোনমণি ৰাভাৰ হত্যাকাৰী ধৰা নপৰিব নেকি যে জোনমণি ৰাভাৰ ৰহস্যটো ফাদিল নহ'ব নেকি অৱশেষত ৰহস্যটো ফাদিল হ'ল আৰু হত্যাকাৰী কোন আপোনালোকে সকলোৱে জানে সেই কথাটো সকলোৱে জানে আৰু মই জানো আৰু যদি আপোনালোকৰ হত্যাকাৰীটোৰ নাম জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব মই হত্যাকাৰীৰ নামো কৈ দিম আৰু হত্যাকাৰী কি কৰে কি নকৰে আৰু কেনেকৈ মাৰিছিলে সকলোখিনি কৈ দিম মই আজি আপোনালোকক আৰু তাৰ ওপৰতে আজি ভিডিঅ'টো মই বনাইছোঁ বহুত ভিডিঅ' বনালোঁ জোনমণি ৰাভাৰ ওপৰত কিন্তু মই মনটোত ভাবি আছিলোঁ যে আৰু মই যিমান দিনে মানে ভিডিঅ' বনাইছিলোঁ জোনমণি ৰাভাৰ সিমান দিনে কৈ আছোঁ যে জোনমণি ৰাভাৰ হত্যাকাৰী নোলাব নেকি আৰু ৰহস্যটো ৰহস্য হৈ থাকিব নেকি ফাটিল নহ'ব নেকি কিন্তু আজি ৰহস্য ফাটিল হ'ল আপোনালোকে ভাবিছে যে মই নিউজটো ক'ত পালোঁ কেনেকৈ পালোঁ নিউজটো এটা নিউজ প'ৰ্টেলতে ওলাইছিলে আৰু কোনটো প'ৰ্টেল ওলাইছে কেনেকৈ ওলাইছে আৰু নিউজটো মই কেনেকৈ পালে আগতীয়াকৈ আপোনালোকক জনাই যাম মই আপোনালোকে ভিডিঅ'টো চাই থাকক মই কেনেকৈ পালে আগতীয়াকৈ আপোনালোকক জনাই যাম মই আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এছ পি লীনা দলে আভা জ্যোতি ৰাভা নানিয়া ফানিয়া ওলাইছিলে সেইবিলাক মানে ফকটীয়াকৈ মিছাইও নিউজটো জোনমণি ৰাভাৰ মৃত্যুটো মানে বেলেগলৈ নিয়াৰ কাৰণে চেষ্টা কৰাৰ কাৰণে মানে নানিয়া আগত আহিছিলে জুনমণি ৰাভাৰ ডায়েৰীত আৰু মোবাইল ৰেকৰ্ডিঙত সকলো কথাই মানে ওলাই পৰিছে আপোনালোকে গমেই পাইছে যে ডায়েৰী ওলাইছে আৰু মোবাইল ফোনটো ওলাইছে মোবাইল ফোনত যিখিনি ৰেকৰ্ডিং আছিলে সেইখিনি ৰেকৰ্ডিং বৰ্তমান কাৰ হৈ লাষ্ট কল কোনে কৰিছিলে কিমান টাইমত কৰিছিলে গোটেইবিলাক ৰেকৰ্ড হৈ আছে এতিয়া তদন্ত হৈ আছে আৰু তদন্তটো শেষ হোৱা নাই বৰ্তমান মোবাইলটোৰ যিখিনি ডাটা আছিলে সেই ডাটাখিনি মানে এতিয়া ওলাবৰ কাৰণে চেষ্টা কৰি আছে ওলালে মানে সকলোৱে মানে গম পাই যাব যে জোনমণি ৰ'বা হত্যাকাৰী কোন জোনমণি ৰবা হত্যাকাৰী কোন হ'ব পাৰে মাকেতো নিউজত ছ'চিয়েল মিডিয়াত চবতে কৈ আনিছে যে এছ পি লীনা দলে আর এস আই আপা জ্যোতি রাভা গতকাল সকুয় ভাবি আছে আৰু হত্যাকারীও সিহতে হব লাগে মোট ধারণা এটা মানে মর মনটো হেতুয়ে কৈছে সিহতে হব হত্যাকারী হত্যাকারী বেলে কোন হো আর বেলে হত্যাকারী থকা হলে ইমান দিনে ওলালে হয় কারণ সিঁতো ক্ষমতা থাকা মানুষ সেইটার কারণে মানে কেস ম্যানেজ করে থাকিপরা সুর সু মানুলে ধরলেই হয় কারণ সিঁতরও যাতে পুলিশ বিষয় সিঁতে সিঁতর মানে হাত আছে সেই কারণে মানে কেছটো জোনমণি এবাৰ ৰহস্য কৰি ৰাখিছে আৰু সেই ৰহস্যটো ৰহস্য হৈ থাকিব ফাটিল নহয় থাকে ক'লোৱে কথাটো যে জোনমণি এবাৰ হত্যাকাৰী মাকে যিটোক আঙুলি মানে টুৱাইছে সেইটোৱে হ'ব বেলেগ আৰু কোনো নহয়